সকলোৱে ভবাতকৈও বেছি জটিল এটা চৰিত্ৰ মানস চলিহা। মানসে কি নকৰে? আলু পিঁয়াজ মাছ মুৰ্গী ছাগলী সকলোৰে বেপাৰ কৰিছিল মানস চলিহাই। ইয়াৰ বাবে লাভ কৰিছিল মন্ত্ৰীৰো সহায় আশীষ। তাৰে সুযোগত মানস চলিহাই ঠগিছিলো বহুজনক। অৰ্গেনিক মাজুলীৰ নামত ব্যৱসায় কৰাৰ অজুহাতত বহু অসমীয়া যুৱকৰ পৰা মানসে লুটিলে লাখ লাখ টকা। গোলাঘাটৰ মীন বিভাগৰ পৰা মাছৰ পোনা যোগান ধৰাৰ অনুজ্ঞাপত্ৰ পাইছিল মানসে। তাৰ আলম লৈয়ে বিভিন্নজনৰ পৰা সৰকাইছিল ধন। ইমানেই নহয়, হকে বিহকে ব্যৱসায়ৰ নামত চলিহাই বিভিন্নজনৰ বেংক একাউণ্টৰ পৰাও লেনদেন কৰাৰ তথ্য পোহৰলৈ আহিছে। চলিহাৰ চেক বাউন্স হোৱাত এতিয়াও মূলধন ঘূৰাই নোপোৱাত হাহাকাৰ কৰিব লগা হৈছে বহুজনে। তথ্যসহ এইবোৰ উদঙাইছে গোলাঘাটৰ ঢেকিয়ালৰ এজন যুৱকে। এওঁৰ মতে মানস চলিহা ধুৰন্ধৰ, মানস চলিহা দালাল। আচলতে এক নম্বৰ দালাল বুলিহে ক'ব লাগিব। ধুৰন্ধৰ এক নম্বৰ, অসমৰ এক নম্বৰজন দালাল, যিজন দালালে আৰু বিভিন্ন ধৰণে দেখিছোঁ ক'ৰবাত কৈছে চাকৰিয়াল, ক'ৰবাত কৈছে ব্যৱসায়ী, মানে বিভিন্ন কথা কয়। গতিকে কি কৰিছে আমিও নাজানো। শুকুৰবাৰে আলফা স্বাধীনৰ শিবিৰৰ পৰা আহিল বন্দী মানস বৰগোহাঁইৰ তৃতীয়টো ভিডিঅ'। কাৰণ ইতিমধ্যে আলফা স্বাধীন আৰু মানস বৰগোহাঁইৰ দাবীক নস্যাত কৰি মই কোনো মানস বৰগোহাঁইক চিনি নাপাওঁ বুলি মন্তব্য কৰিছে মানস চলিহাই। এইবাৰ মানস বৰগোহাঁয়ে পুনৰ বিস্ফোৰক কথা ক'লে। যিজন মানুহে মোক ইয়ালৈ এটা বিশেষ অভিযান দি পঠিয়াইছিল আজি তেখেতে মোক চিনি নাপায়। মানস চলিহাই সম্পূৰ্ণ মিছা কৈছে। মোৰ গাৰ্লফ্ৰেণ্ডৰ নাম সুমি, তাইৰ ঘৰ দেৰগাঁৱৰ গণকপুখুৰীৰ যুগনীয়া গাঁৱত। মোৰ গাৰ্লফ্ৰেণ্ড আৰু পিংকি, অৰ্থাৎ মানস চলিহাৰ গাৰ্লফ্ৰেণ্ডৰ ঘৰ একেখন গাঁৱত। পিংকি আৰু সুমি শৈশৱৰ বান্ধৱী, দুয়োজনী একে স্কুলতে পঢ়া। দুয়োগৰাকীৰ মাজত বয়ফ্ৰেণ্ড সন্দৰ্ভত আলোচনা হয়। মই যেনেকৈ পিংকিৰ বয়ফ্ৰেণ্ডক চিনি পাওঁ, সিও মোক চিনি পায়। মানস চলিহা কোনো প্ৰজেক্ট অফিচাৰ নহয়, অৰ্গেনিক ফাৰ্মিঙৰ লগতো জড়িত নহয়। তেওঁ প্ৰকৃততে এছ বিৰ জেনেৰেল হেড। যুৱক যুৱতীক কেনেদৰে প্ৰশিক্ষণ দিব লাগে, অপাৰেশ্যনসমূহ কেনেদৰে পৰিচালনা কৰিব লাগে, কেনেকৈ যুৱক যুৱতীসকলক প্ৰলোভন দি নিয়োজিত কৰিব লাগে, সকলোখিনি মানস চলিহাই কৰে। এই সকলোবিলাক কাম কৰি তেওঁ কৈছে তেওঁ নহয়। মোক চিনি নাপাওঁ বুলি কৈ সি নিজক বচাব বিচাৰিছে। মানস চলিহাই পইচালৈ চাকৰি দিয়াৰ টোপ দিয়ে। গণকপুখুৰী চাৰিআলিৰ ৰাইজলৈ অনুৰোধ মানস বৰগোহাঁইৰ। আপোনালোকে জানে মানস চলিহাই মোক জানে নে নাজানে? যুগনীয়া গাঁৱৰ ৰাইজেও জানে, আপোনালোকে সত্যটো কওক। মানস চলিহাৰ দৰে মানুহে আমাক ব্যৱহাৰ কৰে, মৃত্যুমুখলৈ ঠেলি দিয়ে। বিস্ফোৰক ভাষ্য মানস বৰগোহাঁইৰ। মানস চলিহাই যিধৰণে কৈছে যে মানস চলিহাই মোক কোনো ক্ষেত্ৰত চিনি নাপায়, সামাজিক জীৱন হওক, প্ৰফেচনেল লাইফত হওক বা পাৰ্চনেল লাইফত হওক, তেখেতে মোক কোনো ক্ষেত্ৰত চিনি নাপাওঁ বুলি কৈছে, সেই কথা প্ৰকৃততে তেখেতে যে এটা মিছা কথা কৈছে, তেখেতে নিজক বচোৱাৰ এটা যে সম্পূৰ্ণ পৰিকল্পনা কৰিছে, সেই কথা আপোনালোকক মই জনাব বিচাৰিছোঁ। মোৰ গাৰ্লফ্ৰেণ্ডৰ নাম সুমি বৰা, তাইৰ ঘৰ দেৰগাঁৱৰ গণকপুখুৰী যুগনীয়া গাঁৱত। তাই আৰু পিংকি, পিংকি মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড হয়, পিংকি ঘৰো গণকপুখুৰী চালিয়াৰী যুগনীয়া গাঁৱত। পিংকি আৰু সুমি বৰা দুয়োগৰাকী সৰুৰে কালৰ পৰা বান্ধৱী, দুয়োগৰাকী বাল্যকালৰ বান্ধৱীৰ মাজত তেওঁলোকৰ বয়ফ্ৰেণ্ডৰ কথা কেতিয়াও আলোচনা নোহোৱাকৈ নাথাকে, আলোচনা হয় আৰু সকলোৱে চিনি পায়। মই যেনেকৈ পিংকিৰ বয়ফ্ৰেণ্ডক চিনি পাওঁ, ঠিক তেনেধৰণে মানস চলিহাই মোক চিনি পায়। কোন সঁচা কোন মিছা, মানস বৰগোহাঁই নে মানস চলিহা? NKTVৰ কেমেৰাৰ সন্মুখত এয়া বন্দী মানস বৰগোহাঁইৰ প্ৰেমিকা। মানস চলিহাক চিনি পায় মানস বৰগোহাঁইৰ প্ৰেমিকাই, মানস চলিহাৰ প্ৰেমিকা মানস বৰগোহাঁইৰ প্ৰেমিকাৰ বান্ধৱী, সেয়া সত্য। পিংকি আৰু মই একেখন গাঁৱৰে হয়, আমি একেলগে পঢ়া, একেখন স্কুলত পঢ়া নহয়, আমি ছেম এজৰ হয়, কিন্তু আমি টিউচন ক্লাছ একেলগে কৰিছোঁ, সেয়াও হয় আমি। কিন্তু তাৰপিছত চাওক, মেট্ৰিক পাছ কৰাৰ পিছত আমি দুইজনী বেলেগ বেলেগ হৈ গ'ল। তাইও বেলেগ ঠাইত পঢ়িব গ'ল, কলেজ বেলেগ হ'ল, ময়ো বেলেগ ঠাইত হেৰি হ'ল, কিন্তু আমি একেলগৰ হয়, চিনি পাওঁ ভাল, একেখন গাঁৱৰে হয় আমি। মানস চলিহা আৰু পিংকি গৰাকী বুলি যোনগৰাকী ছোৱালীৰ নাম উল্লেখ কৰিলে, তাই আৰু মই একেখন গাঁৱৰে হয় বাৰু, সেইটো সঁচা কথা। মানস চলিহাক চিনি পোৱা মানে মানস চলিহা মোৰ একে গাঁৱৰে হয়, সেই সূত্ৰে মানস চলিহাক মই চিনি পাওঁ মোৰ একে গাঁৱৰে যেতিয়া তেখেত হয়। কিন্তু এই কিয় ল'লে চাওকচোন, ইমানখিনি অসমত মানুহ আছে, কিন্তু মানস চলিহাৰ নামটোৱে মানস বৰগোহাঁই কিয় ল'লে? কিবা এটা নিশ্চয় থাকিব লাগিব। তাৰমানে মানস বৰগোহাঁইক চিনি নাপাওঁ বুলি মানস চলিহাই মিছা মাতিছে। এই বিষয়টোত মানস চলিহা জড়িত হয় নে নহয় তাক লৈ চৰ্চা চলি থকাৰ মাজতে তৎপৰতা দিশপুৰ আৰক্ষীৰ। কাৰণ যোৱা বছৰ মানস চলিহাৰ বিৰুদ্ধে দিশপুৰ থানাত ৰুজু হৈছিল গোচৰ। সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত তৎপৰতা বাঢ়িছে আৰক্ষীৰ। যিকোনো মুহূৰ্তত মানস চলিহা গ্ৰেপ্তাৰ হ'ব পাৰে, যদি সেয়া হয় তেন্তে কেঁচু খান্দোতে সাপ ওলাব, সেই কথা নিশ্চিত। কি হয়গৈ সেয়া হ'ব লক্ষণীয়।
ব্যুরো রিপোর্ট, এনকেটিভি প্লাস।